বললাম নি বললাম এয়া দিল্লি ৰাষ্ট্ৰপতি ভ্ৰমণৰ আশে পাশে আমি অসম ভ্ৰমণত আছোঁ। এতিয়া আমি গুজৰাট ভ্ৰমণৰ পৰা ভাত খাই গৈ আছোঁ। চাওকচোন দিল্লী ইমান ধুনীয়া ৰাস্তা পদূলি, এইটো মানে এনেকুৱা হৈছে গোটেইখন যেন পাৰ্ক তেনেকুৱাই লগা হৈছে। ইমান ধুনীয়া চাৰিওফালে ৰাস্তাবিলাকত পাৰ্কত খোজকাঢ়ি থকা নিচিনা লাগিছে। ছোৱালী বহুত ধুনীয়া। কুকি কুহি এফালে চাই দিয়া, কুকি এফালে চাই দিয়া। ইহঁতি আমাৰ অপেন স্কুল, মোৰ ভতিজা হয় অপেন স্কুল প্ৰতিযোগিতাত, টাইকোৱাণ্ডো প্ৰতিযোগিতাত নেশ্যনেল ভাগ ল'বলৈ আহিছিলে দিল্লীত। গ্ৰেটাৰ নয়ডাত খেল হৈছিলে, এতিয়া খেল গ'ল পালে দুজনীয়ে, এজনীয়ে ব্ৰঞ্জ পালে। এইটো বিহাৰ ভ্ৰমণ, এয়া আসাম ভ্ৰমণৰ ৰাস্তাটো। আমাৰ আসাম হাউচত আছোঁ আমি, চাৰিওপিনে গছ গছ গছ। আসাম ভ্ৰমণ থকা পাৰ্ক, আসাম ভ্ৰমণ।